Hey guys, namaskar khakoluke. Aur aaj bahut dinor misal asalote enake vlog banamuli camera te hata tuli loisu. Apnaloke o sage bahut din amar videos poanasile. Kyonu aaj dipangror mukarne ta bahut beshi bishesh din amar swali jiur Annaprasan kali naam prokhon hoy gol. Taru eta video clip yati episode moi logai dim. গতিকে যিসকলে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে ভিডিও আৰু যিসকলে আমাৰ লগত আগৰে পৰা জড়িত সকলোকে এই ব্লগটোলৈ স্বাগতম জনাইছোঁ আৰু এতিয়া হৈছে মৰ্নিং 6:00 বাজিছে মই ৰাতিপুৱাতে উঠিলোঁ উঠি মেলি ব্ৰেকফাষ্ট বনালোঁ চাকি তাকি দিলোঁ এতিয়া মই ওপৰলৈ আহিলোঁ আহি পেলাই ভাবিলোঁ অকণমান মেকআপ চেকআপ কৰোঁ মেকআপ পাৰ্টিচন মাতিছোঁ অকণমান ধুনীয়া হৈ থাকিব মন যায় ন অকণমান ছোৱালীৰ কিবা এটা অকেজন পাতিছোঁ গতিকে সেয়াই আজি এই ক্যামেরাটো হাতে তুলি লওয়া এটাই মোটিভ যাতে এই অন্নপ্রাশনের ভিডিওটো জিওয়ে ডাঙর হয়ে পেলায় চাব পারে আর আমার একটা মেমরি হিসাবে থাকি যাব এই ভিডিওটো আর ইয়ার পিছত কেতিয়া ব্লগ বনাব পাৰিম সেটাও না জানো আর চেষ্টা করিম দিবলে অল্প কন্টিনিউটি রাখবলে কারণে গতি মোৰ ঘৰৰ পৰা কোন কোন আহিলে কি হল কি নিয়ম করলো জিওর কারণে মই কি বনালো গোটেইখিনি আপনার দেখাম এই ব্লগটোর জড়িয়ে বোর পালে বারো স্কিপ করে দিব কিন্তু ভাল পালে ভিডিওটো শেষলৈকে চাব আর আমার জড়িত হয়ে থাকবে দেই হেল্ল আজি অন্নপ্রাশনের প্রথমটো দিন অর্থাৎ 23 তারিখ মই ভিডিওটো 23 তারিখে করে আছো আর পাপার মানে আমার ফাদার ইন লর মোর কিছু অসুস্থতার বাবে আমি দিনটো আগাবলগা হল অন্নপ্রাশনের গতি একো নাই আজি নাম প্রসঙ্গ হব গতি তারও একটা ভিডিও সরু সরকে মানে দেখাম আর বাকিখিনি কালি দেখাম গতি ভিডিওটো চাই থাকুক আর এয়া হয়েছে ভকতে বনোয়া পায়স এই পায়সখিনি নাম প্রসঙ্গ করে নাই জিওর মুখত দিব লাগে বলে কয় গতি আমি দুটাই দীপাঙ্কর মই প্রথমতে দিব লাগে বলে কয় গতি আমি আশীর্বাদ লৈ পেলাই তাইক প্রথম পায়সকণ খুয়াম এটা আমি 23 তারিখে ভিডিওটো বনাই আছিলোঁ আর এয়া জিওক আমি খুয়াই দিছোঁ মায়ে কৈছে খোৱা খোৱা কৈ আছে তাই কি টেষ্ট পাইছে নাজানো প্রথমবার খাইছে পায়স এতিয়া টার্ণ আহিব দীপাঙ্কর দীপাঙ্করে খুয়াই দিছে তাক আসলে নিয়মবোর নগর ফেল মোর ভাল লাগিছিল আমাতকে মই যেটা ডিগবোর হয় আমাতকে নিয়মবোর কিছুখিনি বেলেগ হয় দুদিনাকে পাতে তাতে অন্নপ্রাশন এদিন নাম প্রসঙ্গ হয় এটা দীপাঙ্করে খুয়াব দেই চাব বাপেকে এটা জেগক পায়স খুয়াব তাই চাগে টেস্টিয়ে পাইছিলে খাই পেলাই যেহেতু নেখাও নেখাও কোৱা নাছিলে বাৰু খাই আছিলে গতিকে এনেদরে ইজনের পিছত সিজনে অলপ অলপ আর তারপর ভকতে খুয়াই গোটেখিনি ভিডিও নাই যদি মই অলপ দেখাবলৈ চেষ্টা করি এয়া মায়ে খুয়াই আছে দীপাঙ্কর মায়ে এই খুয়াই দিছে নাতিনিয়েকক পায়স খুয়াই দিছে এয়া আমার মায়ে খুয়াই দিছে আমার মা আসলে আহি পেলাই রাতেপর সাইডে ওলাইছে একদম এইখিনি সময়তে আহি পেলাই পালেহি একদম এইখিনি টাইমত পাইছেহি ধুনিয়া সময়ত এয়া হৈছে মামি দীপাঙ্কর মামি এয়া মামি এটা অকণমান খুয়াই দিছে নিয়মটোর কারণে এয়া তাই চামুচখন লৈ পেলাই নিজে খাবলৈ মন কৰিছিল এয়া হৈছে মাহী দীপাঙ্করর মাহী ছেকেণ্ড মাহী মাহী অন্নপ্রাশনের আহিব নোৱাৰিলে গতিকে সেইদিনাই সেইটো নিয়ম কৰি দিলে গিফট চিফো সেইদিনাই দিলে গতিকে ভাল লাগিলে এয়া হৈছে পাপা আমি পাপার ওচৰলৈ আহিলোঁ এয়া পাপাই খুৱাই দিব এতিয়া জিওক ভিডিওটো মানে কিবা কাৰণত চাউণ্ডটো অডিঅ'টো বিৰাট কম আহিলে সেইকাৰণে মই ভইচ অভাৰ দিব লগা হৈছে এয়া পাপা অকণমান অসুস্থ হৈ আছে পাপা সেইকাৰণে আমি প্লেটখন ভিতৰলৈকে লৈ আহিলোঁ পাপাক খুৱাই পেলাই নিয়মটো কৰাই দিওঁ বুলি মানে পাপাই খুৱাই দিব এই জিওৱে ককাকৰ পৰা পায় বৰ্তমান মই মেকআপ কৰি আছোঁ সেইটো ক'লোৱে এজ এ ধুনীয়া মেকআপ আৰ্টিষ্ট আহিছে মেকআপ কৰিবলৈ দেখিছে মোৰ একদম পচন্দৰ মেকআপ কৰিছে সেই আৰু হৈছে হৈছে পংকজ পংকজ হৈছে নগাঁৱৰে নগাঁৱৰ কোনোবা আছে তাক প্লিজ কণ্টেক্ট কৰিব যাকে লাগে মানে মোৰতো বিৰাট পচন্দ হৈছে আৰু বহুতৰ ৰেফাৰেঞ্চত মই তাক বিচাৰি পালোঁ সেইকাৰণে আৰু মানে কেনেকুৱা মজা মেকআপ কৰে উইদিন মানে বহুত কম টাইমত মানে একদম হাতখন কেনেকুৱা ভাল তাৰ মোৰতো বিৰাট ভাল লাগিছে মেকআপ কৰি পেলাই তাৰপিছত চিলিজুলি বান্ধৱী এতিয়া গেষ্ট হাউচ ষ্টাৰ্ট হ'ব গতিকে ভালকৈ ৰেডি হৈ পেলাই তাৰপিছত জিঅ' ৰেডি কৰিব আছে খানা বনাব আছে বহুত কাম আছে নিজে ৰেডি হৈ লওঁ তাৰপিছত আপোনালোকে হেল্ল মই ৰেডি হৈ গ'লোঁ কেনেকুৱা লাগিছে তাত জনাব আৰু এইযোৰ কাপোৰ পিন্ধিছোঁ মই কেঁচাপাত বাই কটন ৰিম্পী মোৰ ফ্ৰেণ্ড ৰিম্পীয়ে কৰি দিছে আৰু গহনাটো লৈছোঁ দীপালিতা কালেকশ্যনৰ পৰা চ' সেয়াই ধুনীয়াকৈ ৰেডি হ'লোঁ আজি বিৰাট বেছি গৰম জিঅ' এতিয়া ৰেডি কৰাই নাই সেয়া মাইনাকত
জুবাই মাইনাহঁত আহি কিনে মই ৰেডি কৰিব পৰা নাই একচুৱেলি ইমান বেছি গৰম বহুত বেছি ৰ'দ সাংঘাটিক ৰ'দ মানে তো লাহে লাহে তাইক ৰেডি কৰিম চুমচুমত আহি পাইছে উজ্জ্বল দাহঁত আহি পালেহি উজ্জ্বল দাই ফটোগ্ৰাফী কৰিব গোটেইখিনি মই দেখাম আপোনালোকক আৰু অলপ অলপ দেখাম আৰু যিখিনি পাৰোঁ চাই থাকিব ভিডিঅ'টো এয়া মোৰ কলেজৰ গগৈ বাইদেউ আহিলে শৰ্মা আংকুল আহিলে আমাৰ আংকুল আহিলে আমাৰ এই যে নিউ চিনি পাইছে নে এই পেজটো বহুত দিন আমাৰ ব্লগ বনাইছিলোঁ একচুৱেলি আমাৰ মাহী মৰম কাকুতা একদম আনএক্সপেক্টেড এইটো ফেমিলি কমপ্লিট আনএক্সপেক্টেড পিছত খোৱাটো দিব আকৌ খোৱা নাই নহয় শুনালেই খোৱাটো দিব খোৱাব আছে নহয় এয়া আমি জিঅ'কেইটা খোৱাবলৈ কাৰণে ৰেডি হৈছোঁ আমাৰ এই তিনিওটা ড্ৰেছটো মোৰ ফ্ৰেণ্ড ৰিম্পীয়ে ডিজাইন কৰিছে মই তাক ডিজাইনটো দি দিছিলোঁ বহুতে সুধি আছিল সেইকাৰণে কৰি দিলোঁ ভিডিঅ'টোৰ জৰিয়তে এতিয়া আমি ফাৰ্ষ্টতে নিয়ম আছিলে তাইক ডলা এখনত গোটেইখিনি বস্তু লৈ পেলাই তাইক চোৱাবলৈ মানে তাইক কি চুৱে ফাৰ্ষ্টতে এয়া মা দুজনী মা আমাৰ কিনাৰতে বহি ল'লে এতিয়া আমি চাম ডলাখনৰ পৰা জিঅ'য়ে প্ৰথম কোনটো বস্তু হাতত দিয়ে কোনটো বস্তু চুৱে তাই বহুতখিনি মানুহ দেখি প্ৰথমতে ভয় খাইছিল অলপমান কান্দিলে ফাৰ্ষ্টতে এয়া তাইক ড্ৰেছটো ইমান মৰম লাগিছে ন মোৰো ভাল লাগিছে এতিয়া ভিডিঅ'টো চাই পেলাই চাব তাই ফাৰ্ষ্টতে কি উঠাই চাম বাৰু দেই পইচা গুণমালা সোণ মাটি কিতাপ গোটেইখিনি তাত সজাই দিয়া হৈছে এখন ডলাত গতিকে তাই চুৱে ফাৰ্ষ্টতে এয়া তাই চুলে মাটি আৰু গ'ল্ড এয়া পৰি গ'ল মাটি আৰু গ'ল্ড ভিডিঅ'টো এই নেকলেচডাল মায়ে তাইক দিছে মানে মোৰ মাদাৰ ইন লয়ে তাইক দিছে এইডাল মাটি আৰু গ'ল্ড নেৰাই হ'ল নেকলেচডাল পাই পেলাই একেবাৰে অডিঅ'টো মানে একেবাৰে চাউণ্ডটো কমকৈ আহিল সেইকাৰণে মই ভইচ অভাৰ দিব লগা হৈছে এয়া নেকলেচ নেৰেই আইতাকৰ এতিয়া আহিলে মাহীৰ টাৰ্ণ মাহী বা মামাই খুৱাই যিহেতু আমাৰ মাহী মেইন গতিকে এইবাৰ মাহীয়ে খুৱাইছে মাহী আৰু মহা খুৱাই দেখিছে দুয়োজনে খুৱাইছে ভিডিঅ'বোৰ একেবাৰে কম কমকৈ কৰা হ'ল যে সেইকাৰণে ভালকৈ দিবই নোৱাৰিলোঁ কিছু মেমৰিৰ কাৰণেহে মই ভিডিঅ'বোৰ অকণমান অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ এয়া মাহীয়ে এডাল সোণৰ চেইন এটা আঙুঠি দি পেলাই তাইক খুৱাইছে মহাই এযোৰ পায়েল দিলে ধুনীয়া সেই আজিৰে খালে দেই এতিয়া আহিল আমাৰ টাৰ্ণ দেউতাকে এডাল চেইন পিন্ধাই পেলাই তাইক খুৱাব মই মানে জবৰদস্তি এযোৰ মানে হেৰি ভৰিত পিন্ধি আনিছিলোঁ আৰু নিপিন্ধে ইমান উৎপাত তথাপি আৰু এনেই হাতেদি চুৱাই চুৱাই পেলাই তাইক নিয়মটো জাষ্ট কৰালোঁ এই চেইন পিন্ধিলে আৰু লগে লগে খুলি পেলাই থৈ দিলে কাৰণ ইমান বেছি গৰম বাচ্চাটো পিন্ধাব নোৱাৰি এয়া আমি জাষ্ট তাইক নিয়মবোৰৰ কাৰণেহে চুৱাই চুৱাই দিছোঁ হাতত একো তাইক পিন্ধাই দিয়া নাই কাৰণ তাই বিৰাট বেছি গৰম পাইছিলে পিছত এই ড্ৰেছটোও গৈ পেলাই তাইক খুলি দিমগৈ মানে সেয়া এই জাষ্ট নিয়মৰ কাৰণেহে তাইক চুৱাইছোঁ তাৰপিছত আমি লাহে লাহে খুৱাই দিম জাষ্ট নিয়মটো কাৰণে অকণমান অকণমান খুৱাই দিছোঁ কাৰণ বহুত বেছি গৰম তাই পেটৰ প্ৰব্লেমো হ'ব পাৰে এৰি দিছে না তাই কান্দিও আছে বেছি এয়া অকণমান অকণমান খুৱাই দিছোঁ তাই ফাৰ্ষ্ট অন্নম উঠি মানে আমি খুৱাইছোঁ আমাৰ হাতৰ পৰা বৰ বিশেষ এটা দিন বৰ ভাল লগা মুহূৰ্ত এইটো এয়া দেউতাকে খুৱাই দিছে এয়া দেউতাকে খুৱাই দিলে গতিকে আমাৰ ফালৰ পৰাটো হৈ গ'ল এতিয়া আহিলে আইতাকৰ টাৰ্ণ Yeah.
গতিকেটাই মুখত ভাত দিয়া পৰ্বটো শেষ হ'ল এতিয়া আহিল খানা ফালে আমাৰ এপাৰ্টমেণ্টৰ দীপা বহুত আহিছে এয়া দেখিছে ৰিকুহঁতে ভাত খাই আছে এয়া গোটেইখিনি ছাৰ শৰ্মা অংকলহঁত আহিলে আচলতে ইমান দূৰৰ পৰা জানো আমাৰ মৰমৰ কাৰণে আহিছে বিকাশ দাহঁত আহিছিলে পিটত পিছত ভিডিঅ' কৰিব নোৱাৰিলোঁ এয়া যেনিবা মই অনিমাহী সৰু মাহী চবতকৈ দীপাংকৰ গতিকে এই কুকুৰ গোটেইখিনি খাই আছে আচলতে ইমান দূৰৰ পৰা তেওঁলোক আমাক ভাল পায় কাৰণে আচলতে আহিলে ইমান দূৰ মই সঁচাকৈ আমাৰ দীপাংকৰ মোৰ বিৰাট বেছি ভাল লাগিলে গোটেইখিনি ছাৰ্ভ কৰি আছে আৰু এই ছাৰ্ভ কৰা যে আমাৰ খুৰাৰ ল'ৰা মামাৰ ল'ৰা গোটেইখিনি তেওঁলোকে একেলগে ককাক ভায়েকে মিলি ছাৰ্ভ কৰি আছে দীপাংকৰ ড্ৰেছ চেঞ্জ এতিয়া একদম বিলোৱাত লাগিলে কমপ্লিটলি আৰু সেয়া গোটেইখিনি একেলগে খাই আছে আৰু সেইটা বেছি গৰমো পৰিছিলে গতিকে ইয়াৰ পিছত খুব এটা ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু আশা কৰিছোঁ তেওঁলোকে আমাৰ খানাখিনি ভাল পালে আংকেলে কৈ আছে দেই ভাল হৈছে বুলি কৈ আছে সেয়াই হাই গাইজ চ' অন্নপ্ৰসন ফাইনেলি শেষ হ'ল গোটেই মানুহখিনি গ'লগৈ লাহে লাহে গ'লগৈ আৰু ইমান ইমান ভাগৰ লাগিছে আচলতে ব্লগ গোটেইখিনি কৰা নহ'লেই মানে যিখিনি বাৰু দেখালোঁ মাজতে ইমান অলপ ভিৰ হৈ গ'ল কেমেৰাটো হাতত ল'ব নোৱাৰিলোঁ যিও আছিলে চ' মাহঁত এতিয়া যাবলৈ ওলাইছে গুৱাহাটীলৈ বেক টু গুৱাহাটী টুদীপ আহিছে টুদীপ গ'ল বোকাখাটলৈ এয়া চুমচুম আণ্টি ৰেডি হৈ আছে মা শুই আছে উঠিব আৰু মানে চব ইমান ভাগৰ লাগিছে এক্সষ্টেডটো পোৱা যায় পেলাই তাই মাহী ছোৱালী খেতিত থাকে মানে চ' তাইক নমাই পেলাই আকৌ গুৱাহাটী যাব চ' শুই আছে ইমান বেছি ভাগৰ লাগিছে এতিয়া মানে গা চা ধুই আকৌ শুই যাম আৰু খানা চানা খাই মেলি তাৰপিছত ব্লগটো কেনেকুৱা লাগিলে চাব গোটেইটো কৰিব নোৱাৰিলোঁ কিন্তু যিখিনি যিখিনি নিয়ম যোন আহিলে সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে যিয় কাৰণে ইমান ধুনীয়া উইছ কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু ইমান আপোনালোকে যিয়ক মৰম দিয়ে সদায় যেতিয়াই মই তাই ফটো আপলোড কৰোঁ আপোনালোকে তেতিয়াই তাইক ইমান মৰম দিয়ে তাৰ কাৰণে বহুত ধন্যবাদ আৰু যিসকল আহিব নোৱাৰিলে তেওঁলোকলৈও উপায় নাই ভাল লাগিলে আৰু আপোনালোকে মোক মানে উইছ পঠালে কিবাকিবি কাৰণে হয়তো আহিব নোৱাৰিলে তাতে একো বেয়া পাবলগীয়া একো নাই মই ধুনীয়াকৈ সেইকাৰণে ব্লগটো আপলোড কৰিলোঁ যাতে এজ এ মেমৰি এই ব্লগটো মই পিছত চাব পাৰোঁ যিও ডাঙৰ হ'লে চাব পাৰে আপোনালোকে তাইক আশীৰ্বাদ কৰিব তাই যাতে কি হ'ব ডক্টৰ ইঞ্জিনিয়াৰ মোৰ কোনো এনেকুৱা একো নাই খালি তাই এজনী ভাল ছোৱালী ভাল মানুহ হ'ব লাগে মোৰ এইটোৱেই ইচ্ছা গতিকে সেয়াই ইয়াৰ পিছত কেতিয়া ব্লগ পঠাব পাৰিম নাজানো ডিছকণ্টিনিউ হৈ যাব পাৰে আই ডোণ্ট ন' বাট চাব ব্লগটো কেনেকুৱা লাগিলে জনাব ঠিকে আছে এতিয়া মেকআপ চেকআপ ৰিমুভ কৰি ফাৰ্ষ্টত খাই শুই যাম আৰু বিৰাট ভাগৰ লাগিছে আকৌ দীপাংকৰ অফিচ আছে আমি গুৱাহাটী যাব লাগিব কাইলৈ নহ'লে পৰহিলৈ যামগৈ গতিকে যিসকলে ছাবস্ক্ৰাইব কৰা নাছিল ছাবস্ক্ৰাইব কৰি দিব মাজে মাজে মই মেকআপ টিপ্ছ এণ্ড অল বহুতে মোক সুধি থাকে মই সেইবোৰে আপলোড কৰি থাকোঁ যিমান পাৰোঁ ব্লগছ আপলোড কৰাৰ চেষ্টা কৰিম গতিকে আজিৰো আহিছোঁ শুভৰাত্ৰি বাই বাই আৰু ৰাত্ৰি কৈছোঁ ব্লগটো কেতিয়া চাই নাজানো বাই বাই চ' এয়াই আছিল আৰাধ্যাৰ অন্নপ্ৰসনৰ কিছু কিছু দৃশ্য যিবোৰ আমি ভিডিঅ' কৰি ৰাখিব নোৱাৰিলোঁ সেইবোৰ আমি ফটো আঁকাই ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব দেই আপোনালোকে তাইক আশীৰ্বাদ দিব তাই যাতে ভাল স্বাস্থ্যৰ অধিকাৰী হয় সদায় ভাল মানুহ হয় তাকেই কামনা কৰিব আৰু আমাৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এনেকৈ আমাৰ চেনেলটোক মৰম দিব আজিলৈ আহিছোঁ বাই বাই টেক কেয়াৰ